নমস্কাৰ, মই জ্যোতিষ্ম বৰা স্বাগতম জনাইছোঁ ইণ্ডিয়ান হিষ্ট্ৰী অন্য এটা ভিডিঅ'লৈ। কি ডিছকাছ কৰি আছিলোঁ? ইণ্ডাছ ভেলী চিভিলাইজেশ্যন, হয়নে? প্ৰশ্নটো ডিছকাছ কৰিয়ে আছোঁ, ঠিক আছে। আজি 16 নম্বৰৰ পৰা আৰম্ভ কৰিছোঁ। আগৰ ভিডিঅ'সমূহ নাই চোৱা যদি চাই ল'ব, ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, ঠিক আছে। প্ৰশ্নটো আছে, ৰাখিগিৰি চহৰখনৰ আৱিষ্কাৰক কোন? ৰাখিগিৰি চহৰখনৰ আৱিষ্কাৰক কোন? অপশ্যনকেইটা আছে, প্ৰথমটো আছে এম এছ ভাস্তা, দুই নম্বৰটো আছে ৰফিক মুকল, তিনি নম্বৰটো আছে ৱাই ডি শৰ্মা, আৰু চাৰি নম্বৰটো আছে এছ এল ষ্টেইন। ইয়াৰ শুদ্ধ উত্তৰটো কোন হ'ব বাৰু? দুই নম্বৰটো হ'ব ৰফিক মুকল, ঠিক আছে। 17 নম্বৰ প্ৰশ্নটো চাওক। 17 নম্বৰটো আছে যে ভাৰতৰ কোনখন ঠাইৰ পৰা হৰপ্পা সভ্যতাৰ অধিক স্থল পোৱা গৈছে, ক'ৰ পৰা পোৱা গৈছে? অপশ্যন আছে কি, হাৰিয়ানা, পাঞ্জাব, গুজৰাট, কেৰালা। তিনি নম্বৰটো শুদ্ধ হ'ব গুজৰাট, গুজৰাটৰ পৰাই অধিক স্থল পোৱা গৈছে। গোটেই গুজৰাটখনেই ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ অন্তৰ্গত আছিল, ঠিক আছে। 18 নম্বৰ প্ৰশ্ন, 18 নম্বৰ প্ৰশ্নটো আছে যে হিন্দু সভ্যতাৰ ৰাস্তাবিলাক কেনেকুৱা আছিল? অপশ্যন ওৱান পোন আৰু প্ৰশস্ত। দ্বিতীয়টো আছে প্ৰতিটো ৰাস্তাই এটাই দুটাক 90 ডিগ্ৰী কোণত ভাগ কৰিছে, বুজি পাইছে চাগে, মানে কি হ'ব, এংগলটো মিলাই আছে মানে পূৰা চিধা চিধি, হয়নে? আৰু তিনি নম্বৰ অপশ্যনটো আছে, তিনিটা অপশ্যন দিয়া আছে, তিনি নম্বৰটো আছে যে ওপৰৰ দুইটাই শুদ্ধ হ'ব। ইয়াত দুইটাই শুদ্ধ হ'ব, তিনি নম্বৰ অপশ্যনটো শুদ্ধ হ'ব যে ৰাস্তাটো পোনো হয়, পূৰা চিধা চিধি ৰাস্তা আছিলে, আৰু কি আছিলে যে 90 ডিগ্ৰী এংগলত ভাগ হৈ আছিলে, ঠিক আছে। পৰৱৰ্তী প্ৰশ্নলৈ গুচি যাওঁ আমি। 19 নম্বৰ প্ৰশ্ন হ'ব, 19 নম্বৰ আছে যে গ্ৰীড ব্যৱস্থা কিহৰ লগত জড়িত? বাৰে বাৰে পৰীক্ষাত আহে এইটো প্ৰশ্ন, একদম মনত ৰাখি ল'ব। ৰাস্তাৰ লগত জড়িত, নগৰৰ লগত জড়িত, ধৰ্মৰ লগত জড়িত, ব্যৱসায়ৰ লগত জড়িত, এইটো একদম কিহৰ লগত জড়িত হ'ব? ৰাস্তাৰ লগত জড়িত হ'ব, গ্ৰীড ছিষ্টেম কিহৰ লগত জড়িত? ৰাস্তাৰ লগত, ঠিক আছে, পৰীক্ষাত আহিয়ে থাকে। 20 নম্বৰ প্ৰশ্ন, তলৰ কোনটো সিন্ধু সভ্যতাৰ পতনৰ কাৰণ আছিল? অপশ্যনকেইটা চাই লওক, 7টা অপশ্যন দি দিছোঁ, বানপানী, ভূমিকম্প, জুই, মহামাৰী, আৰ্যসকলৰ আগমন, জলবায়ু পৰিৱৰ্তন, ৰাজনৈতিক ঘটনা। আৰু এটা আছিলে, মই মুখেৰে কৈ দিছোঁ যে মেচপটেমিয়াৰ লগত বাণিজ্যিক সম্পৰ্ক বন্ধ হোৱা, ঠিক আছে। ইয়াৰ পতনৰ কাৰণ নহয় বুলি সুধিছে, 7 নম্বৰটো নহয়, ৰাজনৈতিক কোনো কাৰণ নাছিলে সিন্ধু সভ্যতা পতনৰ, তাৰ বাদ দি গোটেই প্ৰথম 6টা, বানপানীও সিন্ধু সভ্যতা পতনৰ কাৰণ হয়, ভূমিকম্পও হয়, জুয়ো হয়, মহামাৰীও হয়, আৰ্যসকলৰ আগমনো হয়, জলবায়ু পৰিৱৰ্তনো হয়, আৰু লাষ্টতো কি কৈছিলোঁ যে মেচপটেমিয়াৰ লগত বাণিজ্যিক সম্পৰ্কৰ অৱনতি ঘটা, সেইটো এটা সিন্ধু সভ্যতাৰ পতনৰ কাৰণ। বিভিন্নজন পণ্ডিতে, বিভিন্নজন দাৰ্শনিকে বিভিন্ন ধৰণে কৈছে, গোটেইকেইটাই পতনৰ কাৰণ হয়। গতিকে এই 7টা ক'লোৱে কাৰণ, আৰু বাকীটো নহয় আৰু, তেনেকৈ মিলাই মেলি আহিব, ঠিক আছে। 21 নম্বৰ প্ৰশ্ন চাওক, তলৰ কোনটোৰ নিদৰ্শন সিন্ধু সভ্যতাত পোৱা নাযায়? প্ৰথমটো আছে যে স্নানাগাৰ, দ্বিতীয়টো আছে কি আছে শস্যাগাৰ, তিনি নম্বৰটো আছে নগৰ প্ৰাচীৰ, আৰু চাৰি নম্বৰটো আছে মন্দিৰ, ঠিক আছে। ইয়াৰ কোনটো কি সুধিছে আকৌ এবাৰ চাই লৈছোঁ, নিদৰ্শন সিন্ধু সভ্যতাত পোৱা নাযায়, নাযায় বুলি ক'লে মন্দিৰ, মন্দিৰ ব্যৱস্থাৰ বিষয়ে সিন্ধু সভ্যতাৰ ক'তো উল্লেখ নাই, ধৰ্মৰ বিষয়ে উল্লেখ আছে, দেৱ দেৱীৰ বিষয়ে উল্লেখ আছে, মন্দিৰৰ বিষয়ে উল্লেখ নাই, ঠিক আছে। চাৰি নম্বৰ উত্তৰটো শুদ্ধ হ'ব, বাকী বৃহৎ স্নানাগাৰটো আছে, নগৰৰ প্ৰাচীৰ আছে, শস্যাগাৰ সব আছে, ঠিক আছে। 22 নম্বৰ প্ৰশ্ন চাওঁ, 22 নম্বৰ প্ৰশ্নটো আছে যে তলৰ কোনখন চহৰত গুজৰাটত অৱস্থিত? অপশ্যনকেইটা আছে কালিবানগান, দ্বিতীয়টো আছে লোথাল, তিনি নম্বৰটো আছে ধলাভিৰা, আৰু চাৰি নম্বৰটো আছে ধলাভিৰা আৰু লোথাল। চাৰি নম্বৰটো, চাৰি নম্বৰটো দুইখনে দিয়া আছে মানে, ঠিক আছে, চাৰি নম্বৰটো শুদ্ধ হ'ব, ধলাভিৰাও গুজৰাটত অৱস্থিত, লোথালো গুজৰাটতে অৱস্থিত, ঠিক আছে। নেক্সট প্ৰশ্ন আছে যে তলৰ কোনখন নগৰ সিন্ধু নদীৰ পাৰত অৱস্থিত? অপশ্যনকেইটা আছে লোথাল, হৰপ্পা, মহেঞ্জত আৰু আৰু কি আছে ৰূপাৰ। ৰূপাৰখন সিমান ফেমাছ নহয় বাৰু, মহেঞ্জত আৰু, মহেঞ্জত আৰু হৈছে কি নদীৰ পাৰত অৱস্থিত? সিন্ধু নদীৰ পাৰত অৱস্থিত, ঠিক আছে। 24 নম্বৰ প্ৰশ্নটো চাওক, মহেঞ্জত আৰু আৱিষ্কাৰক কোন আছিল? দয়াৰাম চাহানী, ৰাখালদাস বেনাৰ্জী, চাৰ্লছ মেজন আৰু লৰ্ড কেনিং। কি হ'ব, ৰাখালদাস বেনাৰ্জী। হৰপ্পাৰ কোন আছিল? দয়াৰাম চাহানী আছিল। ইয়াত এতিয়া কোনটো শুদ্ধ হ'ব তেনেহ'লে? ৰাখালদাস বেনাৰ্জী, মহেঞ্জত আৰু আৱিষ্কাৰক, ঠিক আছে। নেক্সট প্ৰশ্নলৈ গুচি যাওঁ। নেক্সট প্ৰশ্নটো আছে যে তলৰ কোনটো বিষয়ৰ ওপৰত সিন্ধু সভ্যতাৰ লোকে গুৰুত্ব দিয়া নাছিল? এক নম্বৰটো আছে যে নাগৰিকৰ অধিকাৰ, দুই নম্বৰটো আছে জনসিঞ্চন ব্যৱস্থা, তিনি নম্বৰটো আছে প্ৰতিৰক্ষা ব্যৱস্থা, আৰু চাৰি নম্বৰটো আছে ওপৰৰ আটাইকেইটা। কোনটো হ'ব, কোনটোত গুৰুত্ব দিয়া নাছিল? নাগৰিকৰ অধিকাৰ, নাগৰিকৰ অধিকাৰৰ ক্ষেত্ৰত কিছু কিছু ক্ষেত্ৰত গুৰুত্ব দিছিল, জনসিঞ্চন ব্যৱস্থাৰ ক্ষেত্ৰতো বহুত উন্নত আছিল, তিনি নম্বৰটো আছিল প্ৰতিৰক্ষা, প্ৰতিৰক্ষাৰ ক্ষেত্ৰত কিন্তু বৰ বিশেষ গুৰুত্ব নাছিল সিন্ধু উপত্যকা সভ্যতাৰ, ওপৰৰ আটাইকেইটাতো হ'বই নোৱাৰে, গতিকে তিনি নম্বৰটো শুদ্ধ হ'ব। তেওঁলোকৰ মানে নিৰ্দিষ্ট সৈন্য দল বা কেনেদৰে যুদ্ধ কৰিম হেৰি কৰিম মানে নিজৰ ছেফটি কৰিবৰ কাৰণে কোনো বিশেষ ভূমিকা লোৱা নাছিল, ঠিক আছে। তিনি নম্বৰটো শুদ্ধ হ'ব। 26 নম্বৰ প্ৰশ্নটো কি আছে চাওক, কাঠৰ নাঙলেৰে খেতি কৰাৰ ভগ্নাৱশেষ ক'ত পোৱা যায়? এই প্ৰশ্নটো অলপ খেলি মেলি ধৰণৰ, মহেঞ্জত আৰু, হৰপ্পা, কালিবানগান, চানহুদ আৰু, কি আছে যে প্ৰধানত মহেঞ্জত আৰুত পায়, গতিকে অপশ্যনটো মই মহেঞ্জত আৰুৱে ৰাখিছোঁ, কিন্তু কিছু কিছু ক্ষেত্ৰত, কিছু কিছু বুৰঞ্জীত কালিবানগান শব্দটো উল্লেখ আছে, নথকা নহয়, কিন্তু প্ৰধানত কিন্তু মহেঞ্জত আৰুত পাইছিলে, ঠিক আছে।
নেক্সট প্রশ্ন আছে যে কি কিমান চনত মহেন্দ্র দারু আবিষ্কার হয়েছিল 1921 কি হব 1922 দুই নম্বর শুদ্ধ হব মহেন্দ্র দারু 1921 কি হয়েছিল হরপ্পা হয় ঠিক আছে নেক্সট প্রশ্ন কি আছে যে হিন্দু সভ্যতার কত বৃহত্তম স্নানাগার পোৱা গৈছিল বা বৃহৎ স্নানাগার পোৱা গৈছিল মহেন্দ্র দারু হরপ্পা কালিবানগান সানহুদারু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব প্ৰথমটোৱে হ'ব মহেঞ্জৰ আৰু মহেঞ্জৰৰ বৃহৎ স্নানাগাৰ পোৱা গৈছিলে ঠিক আছে নেক্সট প্ৰশ্ন আছে যে হিন্দু সভ্যতাৰ ক'ত ইটাভাটাৰ নিদৰ্শন পোৱা যায় কালিবানগান লোথাল লোথাল আৰু কালিবানগান আৰু চাৰি নম্বৰটো আছে যে মহেঞ্জৰ আৰু এই প্ৰশ্নটো অকণ বিতৰ্কজনক ইয়াৰ শুদ্ধ উত্তৰটো হ'ব লাগে কালিবানগান কালিবানগানত ইটাভাটাৰ নিদৰ্শন পোৱা গৈছিলে কিন্তু এখন দুখন বুৰঞ্জীত দেই বা মানে অন্যান্য গ্রন্থত আর সাধারণ গ্রন্থত লোথাল শব্দটো উল্লেখ আছে লোথাল আর কালিবানগান বুলি আছে গতিকে অলপ চাই লব কিন্তু মই মোৰ ফালৰ পৰা শুদ্ধ উত্তৰ কালিবানগান দিম কিয়ন মানে প্রধান যোনখন কিতাপ সেইখন কালিবানগান শব্দটোৱে উল্লেখ আছে ঠিক আছে ত্রিশ নম্বর প্রশ্নটো চাওক বর্তমান হরপ্পা কত অবস্থিত রাজস্থানত অবস্থিত পাকিস্তানৰ ইৰান পাকিস্তান আৰু ইৰানৰ সীমাত অৱস্থিত তিনি নম্বৰটো আছে যে পশ্চিম পাঞ্জাৱৰ মণ্টেগুমাৰী জিলাত অৱস্থিত আৰু আটাইকেইটা শুদ্ধটো হ'বই নোৱাৰে গতিকে কেই নম্বৰটো শুদ্ধ পাৰিবনে ক'ত আছিলে হৰপ্পাখন পঞ্জাৱত আছিলে আগতে পঞ্জাৱ বুলি পাই আহিছোঁ এটা ভিডিঅ'ত বনাইছোঁ আকৌ ভিডিঅ'ত হয়নে ঠিকে আছে জিলাখন চাই দিয়ক পশ্চিম পাঞ্জাৱৰ মণ্টেগুমাৰী জিলাত হৰপ্পা অৱস্থিত ঠিক আছে একদম মনত ৰাখি ল'ব বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন নেক্সট প্ৰশ্নলৈ গুচি যাওঁ নেক্সট প্ৰশ্নটো চাওক হরপ্পা সভ্যতার মানচেষ্টা বলে কাক কোয়া হয় একদম ইম্পর্টেন্ট হয় মানচেষ্টা অফ ইন্ডাস ভ্যালি সিভিলাইজেশন কালিবানগান লোথাল নেক্সট আছে আক লোথাল আর কালিবানগান আর মহেঞ্জোদারো ইয়ার শুদ্ধ উত্তরটা হব লোথাল লোথালক কি বলে কোয়া হয় মানচেষ্টা অফ ইন্ডাস ভ্যালি সিভিলাইজেশন বলে কোয়া হয় হ্যাঁ ইয়াক আক বন্দর নগরী বলেও কোয়া হয় দেই পাবা পরবর্তী সময় কই যাম নেক্সট প্ৰশ্নটো চাওক নেক্সট প্ৰশ্নটো আছে যে হিন্দু সভ্যতাৰ কোনটো স্থানত বিখ্যাত খাৰগৰুৰ চিত্ৰ থকা মোহৰটি পোৱা গৈছে খাৰগৰুৰ চিত্ৰ ক'ত পোৱা গৈছে হৰপ্পা লোথাল কালিবানগান আৰু মহেঞ্জোদাৰো খাৰগৰুৰ চিত্ৰ এইটো দেখিয়ে আছে চাগে হিন্দু সভ্যতাটো লুটিয়ালেই প্ৰথমতে সেইখন ফটো ওলায় হৰপ্পাত পোৱা গৈছে খাৰগৰুৰ চিত্ৰ ঠিক আছে নেক্সট প্ৰশ্নলৈ গুচি যাওঁ নেক্সট প্ৰশ্নটো আছে হিন্দু সভ্যতাৰ পূবে কোন স্থান পৰ্যন্ত বিস্তৃত আছিল লোথাল দুই নম্বৰটো আছে মাণ্ডা তিনি নম্বৰটো আছে ডাইমাবাদ আৰু চাৰি নম্বৰটো আছে আলমগীৰপুৰ কোনটো শুদ্ধ হ'ব বাৰু পূবে সুধিলে কি হ'ব আলমগীৰপুৰ হ'ব হয়নে আলমগীৰপুৰ ক'ত আছে ইউপিত আছে বৰ্তমান ঠিক আছে নেক্সট প্ৰশ্নলৈ গুচি যাওঁ নেক্সট প্ৰশ্নটো আছে যে কিমান চনত লোথালৰ খনন কাৰ্য কৰা হৈছিল 1954 1921 1946 চন আৰু 1978 চন ইয়াৰ শুদ্ধ উত্তৰটো প্ৰথমটোৱে হ'ব 1954 চনত লোথালৰ খনন কাৰ্য কৰা হৈছিল ঠিক আছে নেক্সট প্ৰশ্নলৈ গুচি যাওঁ নেক্সট প্ৰশ্ন আজিৰ অন্তিমটো প্ৰশ্ন হিন্দু সভ্যতাৰ মাটিকালি কিমান 700,000 বর্গ কিলোমিটাৰ 800,000 বর্গ কিলোমিটাৰ 900,000 বর্গ কিলোমিটাৰ আৰু 600,000 বর্গ কিলোমিটাৰ কোনটো শুদ্ধ হ'ব পাৰিবনে 7, 8, 9, 6 কোনটো প্ৰথমটোৱে শুদ্ধ হ'ব মাটিকালি 700,000 বর্গ কিলোমিটাৰ কিন্তু ইয়াৰে এটা কথা কৈ দিছোঁ এটা শব্দ এটা থাকি গৈছে কি বাৰু প্ৰায় হয়নে চব বস্তুতে যেতিয়া এইবোৰ মাটিকালি বা স্থান দূৰত্ব সোধে তেতিয়া প্ৰায় শব্দটো লগাব লাগে মই ইয়াত উল্লেখ কৰিবলৈ থাকি গ'ল প্ৰায় 700,000 বর্গ কিলোমিটাৰ হৈছে হিন্দু সভ্যতাৰ মাটিকালি ঠিক আছে আজি 20টা প্ৰশ্ন বুজালোঁ আপোনালোকক পৰৱৰ্তী ভিডিঅ'টোত আকৌ 20টা প্ৰশ্ন লৈ আহিম চিন্তা নকৰিব পৰীক্ষাৰ আগত এদায় কৰি দিম ঠিক আছে ধন্যবাদ জয় অসম আৰু কিবা প্ৰশ্ন সুধিবলগীয়া থাকিলে সুধিব ইনবক্সত কমেণ্ট বক্সত কমেণ্ট কৰিব পাৰে ইনবক্সত আহিছে ঠিক আছে ইনবক্সতো কৰিব পাৰে বাৰু তলত নাম্বাৰ দিয়া আছে হোৱাটছএপত কৰিব পাৰিব ঠিক আছে ধন্যবাদ জয় অসম